নমস্কাৰ, নৱগ চেণ্টাৰলৈ আপোনালোকক স্বাগতম জনাইছো। আপোনালোকে চাই আছে অসমীয়া দৈনিক ৰাশিফল। আজি ইংৰাজী 2020 চনৰ মে' মাহৰ 20 তাৰিখ আৰু অসমীয়া 1942 শকাব্দৰ জেঠ মাহৰ 6 তাৰিখ, বুধবাৰ, কৃষ্ণা ত্ৰয়োদশী তিথি আৰু অশ্বিনী নক্ষত্ৰ। জন্মত আজি মেঘ ৰাশি, ক্ষেত্ৰবৰ্ণ আৰু দেৱগণ হব, আৰু আজি যদি আইডাৰীটো হয় তেতিয়া দুশিলা যোগ হব। যাত্ৰাত আজি সন্ধ্যা 7:20 বজালৈকে উত্তৰ দিশৰ বাহিৰে আন সকলো দিশতে শুভ ফল পাব। বিভিন্ন শুভকৰ্মৰ বাবেও আজি এটা অতি ভাল দিন। খাদ্যত আজি বেঙেনা, মাটিমাহ, তেল, মাছ মাংস আদি নিষিদ্ধ। আহক এতিয়া আৰম্ভ কৰো ক্ৰমান্বয়ে আজিৰ ৰাশিফলসমূহৰ বিতং বিৱৰণ। মেঘ ৰাশি, কৰ্মক্ষেত্ৰত একাধিক কৰ্মত শ্ৰম আৰু ব্যস্ততা বৃদ্ধি হলেও আপোনাৰ যশস্যা বৃদ্ধি আৰু সন্মান লাভত আনন্দ থাকিব। উচ্চ পদ প্ৰাপ্তি আৰু ক্ষমতা লাভৰ যোগ আছে। স্বাস্থ্য অকস্মাত হ'ব পৰা যিকোনো ধৰণৰ আঘাতৰ পৰা সতৰ্কতা গ্ৰহণ কৰক। সামাজিক ক্ষেত্ৰত আজি কোনো বিশেষ আঁচনি সম্পাদনৰ ক্ষেত্ৰত নেতৃত্বই আপোনাৰ পৰামৰ্শ আৰু সহযোগিতা বিচাৰিব। পৰিৱেশত আপোনাৰ মান বৃদ্ধি পাব। ছাত্ৰ ছাত্ৰীৰ শিক্ষাৰ পৰিৱেশত কমোন্নতি থাকিলেও পৰিৱেশ গতানুগতিক। নৃত্য, সংগীত, চিত্ৰকলা আদিত প্ৰতিযোগিতামূলক ক্ষেত্ৰত সুনাম আৰু খ্যাতি লাভৰ যোগ আছে। প্ৰেমত আজি আপুনি এটা উল্লেখযোগ্য দিন পাব। সম্পৰ্কৰ স্থায়িত্ব লাভ আৰু বাঞ্ছা পূৰণত আনন্দ লাভ কৰিব পাৰিব। বস্ত্ৰ, দ্ৰব্য, ধন আদি নানা প্ৰাপ্তিটো সুখী হ'ব। শ্ৰেষ্ঠ বন্ধু লাভ হ'ব। গৃহত কোনো সম্পদ ক্ৰয়ৰ ক্ষেত্ৰত দাম্পত্য সহযোগিতা লাভৰ বাবে বুজাবুজিৰে আগবঢ়া উচিত। গৃহত পুণ্যকৰ্ম আয়োজনত অধিক ধন ব্যয় হলেও গৃহ সুখ অব্যাহত থাকিব। ভূমি, নতুন গৃহ, বাহন আদিয়ে সমস্যা সমাধান হ'ব। ব্যৱসায়ত অৰ্থাগমত সন্তুষ্টি থাকিব। কমোন্নতিত আশা পূৰণ হ'ব। আজি যুগ্ম ব্যৱসায়তো অধিক উপাৰ্জন আৰু লাভ থাকিব। আজি শুভ ৰং নীলা আৰু শুভ সংখ্যা 5 আৰু কফি ৰং আৰু 8 সংখ্যা অশুভ। বৃষ ৰাশি, কৰ্মক্ষেত্ৰত নানা বাধা থাকিলেও আপোনাৰ উন্নতি অব্যাহত থাকিব। গোপন শত্ৰুৱে কৰা অশান্তিত আপুনি সহজতে নিয়ন্ত্ৰণ কৰিব পাৰিব। উচ্চ পদ আৰু ক্ষমতা বৃদ্ধিত আশ্বাস লাভ কৰি সুখী হ'ব পাৰিব। সামাজিক কৰ্মত কোনো সতীৰ্থৰ শুভ কৰ্মত অংশগ্ৰহণৰ বাবে আপুনি আজি প্ৰতিশ্ৰুতিবদ্ধ হোৱাৰ যোগ আছে। কোনো অসৎ ব্যক্তিয়ে পৰিৱেশত যাতে আপোনাৰ দুৰ্নাম প্ৰচাৰ কৰি সমাজত আপোনাৰ নিন্দাৰ পাত্ৰ কৰিব নোৱাৰে তালৈ লক্ষ্য ৰাখক। ছাত্ৰ ছাত্ৰীৰ উন্নতি অব্যাহত থাকিব। স্বাস্থ্যৰ উন্নতিৰ লগতে শিক্ষাৰ পৰিৱেশৰ শুভ সংবাদে আপোনাক কমোন্নতিৰ আশা দিব। নৃত্য, সংগীত আদিৰ প্ৰতিযোগিতামূলক ক্ষেত্ৰতো আপোনাৰ যশস্যা লাভৰ যোগ আছে। প্ৰেমত এটা ভাল দিন। আজি প্ৰিয়জনক আপুনি বিশ্বাস দান কৰি সুখী হ'ব পাৰিব। কিন্তু কোনো ক্ষেত্ৰত স্বজনৰ সিদ্ধান্ত আপোনাৰ পৰিপন্থী হোৱাত আপোনাৰ মনত সামান্য দুখ অহা দেখা যায়। হলেও দিনটো আপোনাৰ উন্নত থাকিব। গৃহত কোনো সম্পদ ক্ৰয়ত যাতে আৰ্থিকভাৱে আপুনি প্ৰবঞ্চিত নহয় তালৈ লক্ষ্য ৰাখক। গৃহত পুণ্যকৰ্ম আয়োজনৰ যোগো আছে। বিভিন্ন দিশত ব্যয় বৃদ্ধি পালেও আৰ্থিক সমস্যা নাথাকিব। ব্যৱসায়ত সামান্য স্থবিৰতাই সাময়িক দুখৰ কাৰণ হলেও উন্নতিৰ আশা থাকিব। অভাৱত হোৱা ব্যয়ৰ পৰা সতৰ্কতা গ্ৰহণ কৰক। আপোনাৰ আজিৰ শুভ ৰং ক'লা আৰু শুভ সংখ্যা 7 আৰু নীলা ৰং আৰু 5 সংখ্যা অশুভ। মিথুন ৰাশি, স্বাস্থ্য ভাল যদিও অভাৱত দুৰ্বলতা আৰু এলাহ ভাৱ অনুভৱ হোৱা দেখা যায়। কৰ্মৰ পৰিৱেশ বিভিন্ন উন্নত বিশেষ দেখা নাযায়, কিন্তু গতানুগতিকতা হ্ৰাস নাপায়। ধন প্ৰাপ্তি যোগো আছে। সামাজিক পৰিৱেশত কৰ্ম পৰিৱৰ্তনৰ যোগ। কোনো সতীৰ্থৰ ধৰ্মীয় কৰ্মলৈ আজি আপুনি আমন্ত্ৰিত হ'ব আৰু বন্ধুৰ কোনো কৰ্মত আজি আপুনি আৰ্থিক সহযোগিতা দিব লগা হ'ব পাৰে। ছাত্ৰ ছাত্ৰীৰ শিক্ষাৰ প্ৰতি আগ্ৰহ বৃদ্ধি পালেও পৰিৱেশ নিম্নমানৰ। বন্ধুৰ সংগত সময় পাৰ কৰি সুখী হ'ব পাৰিব। কোনো বিশেষ সংবাদ লাভ কৰি পৰিৱেশৰ উন্নতিৰ আশা পাব। দিনটো ভালেই বুলিব পাৰি। প্ৰেমত বাঞ্ছা পূৰণৰ ক্ষেত্ৰত এটা ভাল দিন পাব। প্ৰিয়জনৰ পৰা বাঞ্ছিত স্থান আৰু মান লাভ কৰি আশা পূৰণত আনন্দিত হ'ব পাৰিব। শ্ৰেষ্ঠ বন্ধু লাভৰ যোগ আছে। আজি মিথুন ৰাশিৰ জাতকৰ শুভফল অধিক থাকিব। গৃহত আজি আপুনি ভূমি, বাহন তথা কোনো বিশেষ সমস্যা সমাধান কৰিব পাৰিব। পুণ্যকৰ্ম আয়োজনৰ যোগো আছে। দূৰ আত্মীয়ৰ আগমনতো আনন্দ থাকিব। অৰ্থপ্ৰাপ্তি যোগো আছে, যদিও অৰ্থচিন্তাও অব্যাহত থাকিব। ব্যৱসায় গতানুগতিক। সামান্য উপাৰ্জনত কৰ্মোন্নতিৰ আশা লাভ কৰিব পাৰিব। আপোনাৰ আজিৰ শুভ ৰং ক'লা আৰু শুভ সংখ্যা 4 আৰু নীলা ৰং আৰু 5 সংখ্যা অশুভ। কৰ্কট ৰাশি, কৰ্মক্ষেত্ৰ পৰিৱেশ অতি উন্নত। পৰিৱেশত উচ্চ পদ আৰু ক্ষমতা বৃদ্ধিৰ যোগ আছে। কিন্তু একাধিক কৰ্মৰ দায়িত্ব বহন কৰি মানসিক অৱসাদ
আজি আপুনি অনুভৱ কৰিব পাৰে। আৰ্থিক উন্নতি আৰু সৌভাগ্য লাভৰ যোগো দেখা যায়। সামাজিক পৰিৱেশত নেতৃত্বৰ দায়িত্ব আজি আপুনি পালন কৰিব লগা হ'ব। কৰ্মসংক্ৰান্ত কাৰণত দূৰ ভ্ৰমণ কৰিব লগাও হ'ব পাৰে। আপোনাৰ যশস্যা আৰু সুনাম বৃদ্ধিটো আনন্দ থাকিব। কৰ্মপ্ৰাৰ্থীয়ে আজি কোনো বিশেষ সংযোগত সৌভাগ্যৰ আশা দেখা পাব। প্ৰতিযোগিতামূলক পৰীক্ষাৰ শুভ সংবাদ লাভ কৰিব। জ্যেষ্ঠ ব্যক্তিৰ পৰা বাঞ্ছিত আশ্বাস লাভ কৰিও সুখী হ'ব, এটা ভাল দিন পাব। ছাত্ৰ ছাত্ৰীৰ গতানুগতিক পৰিৱেশ বিশেষ উন্নত দেখা নাযায়। বাঞ্ছিত বস্ত্ৰ দ্ৰব্য আদি প্ৰাপ্তিৰ যোগ আছে। বন্ধুৰ সংগত সময় অতিবাহিত কৰিব পাৰিব, দিনটো ভালেই বুলিব পাৰি। প্ৰেমত আজি এটা অতি উন্নত দিন পাব। প্ৰিয়জনৰ পৰা আশা কৰা মতেই বিশ্বাস আৰু প্ৰতিশ্ৰুতি লাভ কৰি সুখী হ'ব পাৰিব। আজি আপুনি বাঞ্ছিত স্থান আৰু মান লাভ কৰিব, সম্পৰ্কৰ স্থায়িত্ব লাভত সুখী হ'ব পাৰিব। গৃহত ধৰ্মীয় কৰ্মৰ আয়োজনৰ যোগ আছে। বিভিন্ন উৎসৰ পৰা অৰ্থপ্ৰাপ্তিত সুখ থাকিব, যদিও পৰিৱেশত অধিক ধন ক্ষয় হোৱালৈও লক্ষ্য ৰাখিব লাগিব। সন্তানৰ সৌভাগ্যত গৰ্ব অনুভৱ কৰিব পাৰিব। ব্যৱসায় ভাল, উন্নতি অব্যাহত থাকিব। আজি যুগ্ম ব্যৱসায়তো অধিক উপাৰ্জন দেখা পোৱা যায়। আপোনাৰ আজিৰ শুভ ৰং আকাশী নীলা আৰু শুভ সংখ্যা 5 আৰু ক'লা ৰং আৰু 4 সংখ্যা অশুভ। সিংহ ৰাশি কৰ্ম পৰিৱেশ অতি উন্নত, আপোনাৰ অনুকূলে থাকিব। যিকোনো ক্ষেত্ৰতে সতীৰ্থ কৰ্মীৰ সহযোগিতাই আপোনাক উপকৃত কৰিব। কৰ্মসংক্ৰান্ত কাৰণত আজি আপোনাৰ ভ্ৰমণৰ যোগো আছে। স্বাস্থ্যত যিকোনো ধৰণৰ আঘাতৰ পৰা সতৰ্কতা গ্ৰহণ কৰক। সামাজিক কৰ্মৰ পৰিৱেশ ভাল যদিও কোনো ব্যক্তিৰ স্বাস্থ্যৰ সংবাদে আপোনাৰ উদ্বিগ্নতা সামান্য বৃদ্ধি কৰাৰ যোগ দেখা যায়। আপোনাৰ শ্ৰেষ্ঠ বন্ধু কোনো ক্ষেত্ৰত আজি আপুনি সহযোগিতা দিব লগা হ'ব পাৰে। ছাত্ৰ ছাত্ৰীৰ উন্নতি অব্যাহত থাকিব। শিক্ষা গ্ৰহণৰ প্ৰতি আগ্ৰহো বৃদ্ধি পাব। নৃত্য সংগীত আদিতো আপোনাৰ সুনাম বৃদ্ধিৰ যোগ আছে। প্ৰতিযোগিতামূলক কোনো সংবাদ লাভৰ বাবে আজি আপোনাৰ উদ্বেগ সামান্য বৃদ্ধি হোৱাৰ যোগো দেখা যায়। প্ৰেমৰ পৰিৱেশ ভাল, প্ৰিয়জনৰ সংগত সময় অতিবাহিত কৰিব পাৰিব। আপোনাৰ প্ৰিয় ব্যক্তি কোনো ক্ষেত্ৰত আজি আপুনি সহযোগিতা প্ৰদান কৰি আনন্দিত হ'ব পাৰিব। পৰিৱেশত আপোনাৰ অৰ্থচিন্তা বৃদ্ধি হোৱালৈ লক্ষ্য ৰখা আৱশ্যক। গৃহত কোনো বিশেষ সম্পদ ক্ৰয়ত যাতে অধিক অৰ্থ ক্ষয় নহয় তালৈ লক্ষ্য ৰাখক। যান বাহন আদিৰ সমস্যা আজি আপুনি সমাধান কৰিব পাৰিব। কোনো বিশেষ আঁচনি ৰূপায়ণৰ বাবে ভ্ৰমণৰ পৰিকল্পনা গ্ৰহণ কৰিব পাৰে। ব্যৱসায়ত উপাৰ্জন অব্যাহত থাকিব। আজি যুগ্ম ব্যৱসায়তো অধিক উপাৰ্জনত সুখ থকা দেখা যায়। আপোনাৰ আজিৰ শুভ ৰং নীলা আৰু শুভ সংখ্যা 5 আৰু বগা ৰং আৰু 2 সংখ্যা অশুভ। কন্যা ৰাশি কৰ্মৰ পৰিৱেশত আশা কৰা মতেই সফলতা লাভ কৰিবলৈ আজি আপুনি বিভিন্নজনৰ পীড়া আৰু বাধা অতিক্ৰম কৰিব লগা হ'ব পাৰে। বিভিন্ন অশান্তি আৰু ধন ক্ষয় হলেও বিজয় প্ৰাপ্তিত সুখী হ'ব পাৰিব। স্বাস্থ্যৰ বাবে মনোযোগৰ আৱশ্যক। সামাজিক পৰিৱেশত আজি কোনো পুণ্যকৰ্মত অংশগ্ৰহণ কৰি সুখী হ'ব পাৰিব। পৰিৱেশত উচ্চ স্থান আৰু সন্মান লাভ কৰিব। কোনো ক্ষেত্ৰত নেতৃত্বৰ লগত আজি আপোনাৰ মতবিৰোধ হোৱাৰ পৰা সতৰ্কতা লোৱা আৱশ্যক। ছাত্ৰ ছাত্ৰীৰ শিক্ষাৰ প্ৰতি আগ্ৰহ অব্যাহত থাকিব, কিন্তু পৰিৱেশ বিশেষ উন্নত দেখা নাযায়। বস্ত্ৰ দ্ৰব্য আদি প্ৰাপ্তিত আপোনাৰ বাঞ্ছা পূৰণ হ'ব। ক্ৰীড়া আদিত সুনাম অৰ্জন কৰিব পাৰিব। দিনটো আজি আপোনাৰ মধ্যম পৰ্যায়ৰ। প্ৰেমৰ পৰিৱেশ আশা কৰা ধৰণে উন্নত নাপাব, কিন্তু গতানুগতিকতা হ্ৰাস নাপায়। সকলো শুভ ভাৱ অটুট থকাৰ পাছতো সাময়িক বিচ্ছেদৰ দুখ সহ্য কৰিব লগা হ'ব পাৰে। স্বাস্থ্যৰ প্ৰতিও আপোনাৰ মনোযোগৰ দৰকাৰ। বৃহৎ বিভিন্ন উৎসৰ পৰা অৰ্থপ্ৰাপ্তিৰ যোগ আছে। কোনো আত্মীয়ৰ পুণ্যকৰ্মত অংশগ্ৰহণৰ বাবে আপুনি আজি কথাত বন্দী হ'ব পাৰে, হলেও পৰিৱেশত সুখ আনন্দ অব্যাহত থাকিব। সন্তানৰ স্বাস্থ্য তথা উন্নতিৰ বাবে অৰ্থ ব্যয়ৰ যোগ আছে। ব্যৱসায়ত কম উন্নতি থাকিব, কিন্তু আপোনাৰ সন্তুষ্টি কম থাকিব। আপোনাৰ অৰ্থ সমস্যা একেই থাকিব। আপোনাৰ আজিৰ শুভ ৰং ক'লা আৰু শুভ সংখ্যা 4 আৰু আকাশী নীলা ৰং আৰু 5 সংখ্যা অশুভ। তুলা ৰাশি কৰ্মৰ পৰিৱেশ আপুনি বিচৰা ধৰণেই উন্নত থাকিব। পৰিৱেশত সতীৰ্থ কৰ্মীৰ সহযোগিতায়ো আপোনাক উপকৃত কৰিব। একাধিক কৰ্মৰ দায়িত্ব আজি আপুনি সুচাৰুৰূপে সম্পন্ন কৰি সন্মান লাভৰ লগতে আপোনাৰ যশস্যাও বৃদ্ধি পাব। অৰ্থপ্ৰাপ্তিৰ যোগো আছে। সামাজিক কৰ্মত সতীৰ্থ বন্ধুৰ পুণ্যকৰ্মত অংশগ্ৰহণৰ বাবে আজি আপুনি প্ৰতিশ্ৰুতিবদ্ধ হ'ব পাৰে। আৰ্থিক সহযোগিতা দিয়াৰ যোগো আছে। পৰিৱেশত নতুন সৎবন্ধু লাভৰ যোগো দেখা যায়।
ছাত্র ছাত্রীর শিক্ষার পরিবেশ নিম্নমানের হলেও শিক্ষা গ্রহণের প্রতি আপনার আগ্রহ অব্যাহত থাকিব। প্রতিযোগিতা আদিত সফলতা লাভের বাবে অধিক যত্নর প্রয়োজন আছে। দিনটো গতানুগতিক হব। প্রেমত আজি আজি আপনার বাবে এটা উল্লেখযোগ্য দিন হব পারে। প্রিয়জনের পর বিশ্বাস আর প্রতিশ্রুতি লাভ করে সুখী হব। শ্রেষ্ঠ বন্ধুর সঙ্গত বাঞ্ছা পূরণতো আনন্দিত হব পাৰিব। গৃহ কোনো বিশেষ দ্রব্য ক্রয়ত আপনার নিজের সিদ্ধান্ত অতি উন্নত দেখা যায়। পরিবেশত বিভিন্ন দিকত অধিক ধন ক্ষয় হলেও সুখ আনন্দ অব্যাহত থাকিব। অর্থ সমস্যা না থাকিব, সন্তানের সৌভাগ্যতো সুখী হব পাৰিব। ব্যবসায়ত ক্রমোন্নতি থাকিব। আজি যুগ্ম ব্যবসায়তো অধিক উপার্জন দেখা যায়। আপনার আজির শুভ রং নীলা আর শুভ সংখ্যা 5 আর কলা রং আর 7 সংখ্যা অশুভ। বৃশ্চিক রাশি। কর্মর পরিবেশ ভাল, সকলো দিকতে আপনার নিয়ন্ত্রণ অব্যাহত থাকিব। একাধিক কর্মর দায়িত্ব বহন করবলগা হলেও পরিবেশত সুখ থাকিব। সতীর্থ কর্মীর সহযোগেও আপনার উপকৃত করব। কিন্তু যিকোনো ক্ষেত্রতে যিকোনো ধরনের আঘাতের পৰা সতর্কতা গ্রহণ করক। সামাজিক কর্মত আপনার স্বাস্থ্যের বাবে যাতে কর্মহানি নহয় তালৈ লক্ষ্য রক্ষা আবশ্যক। কর্ম পরিবর্তন হলেও বন্ধুর সহযোগিতা লাভ করে সুখী হব পাৰিব। পরিবেশত আপনার সঞ্চিত অর্থ ব্যয় হওয়ার পরও সতর্কতা লওয়া আবশ্যক। ছাত্র ছাত্রীর শিক্ষার পরিবেশ বিশেষ উন্নত নহলেও গতানুগতিকতা হ্রাস নাপায়। ক্রিয়া আদিত আজি আপনি সুনাম অর্জন করিব পাৰিব। প্রেমত প্রিয় ব্যক্তির সঙ্গত সুখী হব যদিও পরিবেশ গতানুগতিক হব। পরিবেশত স্থায়িত্ব লাভের আলোচনায় আজি আগস্থান পোৱা দেখা যায়। আত্মীয়র সহযোগেও আপনার আনন্দ দিব, কিন্তু আপনার স্বাস্থ্যের বাবে মনোযোগের আবশ্যক। গৃহত ধর্মীয় কর্ম আয়োজনত ধন ক্ষয়ের যোগ আছে। বিভিন্ন উৎসৱৰ পৰা অর্থপ্রাপ্তিত সুখো থাকিব, সন্তানের সৌভাগ্য লাভতো সুখী হব পাৰিব। ব্যবসায়ত উপার্জন বৃদ্ধি পোৱাত আনন্দ থাকিব, অর্থ সঞ্চয়তো মনোযোগ দিব পাৰিব। আজি আপনি এটা ভাল দিন পাব। আপনার আজির শুভ রং বগা আর শুভ সংখ্যা 7 আর নীলা রং আর 5 সংখ্যা অশুভ। ধনুরাশি। কর্মক্ষেত্রত বিশেষ কোনো সংবাদ লাভ করে সৌভাগ্যর আশা দেখা পাব। উচ্চ স্থান আর সম্মান বৃদ্ধির যোগ আছে, কিন্তু পরিবেশত যাতে অর্থকষ্ট অনুভব নহয় তালৈ লক্ষ্য রাখব। সামাজিক কর্মত আজি আপনি দূর ভ্রমণ করব লাগিব পারে, কিন্তু নানা কারণত ভ্রমণত শারীরিক আর মানসিক কষ্ট নহবলৈ যত্নর প্রয়োজন আছে। আজি আপনার কর্ম পরিবর্তনের যোগ। ছাত্র ছাত্রীর শিক্ষার পরিবেশ নিম্নমানের, স্বাস্থ্যের বাবেও বিদ্যাহানি যোগ। পরিবেশের কোনো বিশেষ সংবাদ লাভের প্রতিও আপনার উদ্বিগ্নতা বৃদ্ধি হওয়া দেখা যায়। ধন প্রাপ্তিত সুখ থাকিব। প্রেমর পরিবেশ গতানুগতিক, আপনার সকল শুভভাব অটুট থাকিব, কিন্তু বাঞ্ছিত দিনটির বাবে সামান্য অপেক্ষা করব লাগিব। গৃহত কোনো বিশেষ দ্রব্য ক্রয়ত যাতে আর্থিক ক্ষেত্রত আপনি আজি প্রতারিত নহয় তালৈ লক্ষ্য রাখব। পুণ্যকর্ম আয়োজনত অর্থ ব্যয় আর ব্যস্ততার যোগ আছে। সন্তানের সৌভাগ্যত সুখী হব পাৰিব। দিনটো আজি ভালেই বুলিব পাৰি। ব্যবসায়ত ক্রমোন্নতির আশা লাভ করব, কিন্তু ধনের অপব্যয়ের পৰা সতর্ক হওয়া আবশ্যক। আপনার আজির শুভ রং আকাশী নীলা আর শুভ সংখ্যা 5 আর বগা রং আর 2 সংখ্যা অশুভ। মকর রাশি। কর্মক্ষেত্রত বিশেষ পরিবর্তন না থাকিব যদিও গতানুগতিকতা হ্রাস নাপায়। আজি আপনি কোনো সতীর্থক দিয়া বিশ্বাস রাখিব নোৱাৰি মনত সামান্য দুঃখ অনুভব করিব পাৰে। স্বাস্থ্যৰ প্ৰতিও আপোনাৰ মনোযোগৰ আৱশ্যক। সামাজিক কৰ্মত কৰ্ম পৰিৱৰ্তনৰ যোগ। নেতৃত্বৰ কোনো সিদ্ধান্ত আপোনাৰ পৰিপন্থী হোৱাত সামান্য দুখ থাকিব। কোনো বিশেষ কৰ্ম সম্পাদনৰ ক্ষেত্ৰতো স্বজনৰ বিৰোধিতা বৃদ্ধিৰ যোগ আছে। ধন প্ৰাপ্তিত সুখী হ'ব পাৰিব। ছাত্ৰ ছাত্ৰীৰ স্বাস্থ্যত দাঁত উদৰ ৰোগ আদিৰ অশান্তিত যাতে বিদ্যালয়ত বাধাৰ সৃষ্টি নকৰে তালৈ লক্ষ্য ৰাখক। বন্ধুৰ সংগত সময় অতিবাহিত কৰিব পাৰিব। প্রেমত অগ্রগতি অব্যাহত থাকিব, কিন্তু আপনার প্রিয়জনের কোনো কারণত সহযোগিতা দিব নোৱাৰি মানসিক অশান্তির যোগও আছে। সংযোগ আদিত গতানুগতিকতা অব্যাহত থাকিব। গৃহত আজি আপনি বিভিন্ন কারণত পরিবেশ যাতে অবলম্বিত নহয় তালৈ লক্ষ্য রাখিব লাগিব। আত্মীয়র আগমনের যোগও আছে। গৃহত পুণ্যকর্মর প্রস্তুতি আরম্ভ কৰিব পাৰে, সন্তানের পৰা সুখী হব পাৰিব। ব্যবসায় গতানুগতিক, বাঞ্ছিত উন্নতির বাবে অধিক যত্নর প্রয়োজন।
আজি শুভ ৰং ক'লা আৰু শুভ সংখ্যা 4 আৰু নীলা ৰং আৰু 5 সংখ্যা অশুভ। কুম্ভ ৰাশি, কৰ্মৰ পৰিৱেশ আশা কৰা ধৰণে উন্নত থাকিব। পৰিৱেশত নতুন কোনো সতীৰ্থৰ লগত আপোনাৰ আজি সদ্ভাৱ বৃদ্ধি পাব আৰু বন্ধুত্ব লাভৰ যোগো আছে। অৰ্থপ্ৰাপ্তিটো আশা পূৰণৰ যোগ দেখা যায়। সামাজিক ক্ষেত্ৰত আজি আপুনি একাধিক কৰ্মৰ দায়িত্ব পালন কৰিব লগা হ'ব পাৰে। কৰ্ম সংক্ৰান্ত কাৰণত ভ্ৰমণৰ যোগো দেখা যায়। অৰ্থপ্ৰাপ্তিত বাঞ্ছা পূৰণ হ'ব। ছাত্ৰ ছাত্ৰীৰ বাবে দিনটো সকলো দিশৰ পৰাই উন্নত থাকিব। শিক্ষাৰ পৰিৱেশৰ উন্নতিৰ লগতে নৃত্য গীত আদিতো সফলতা প্ৰাপ্তি আৰু যশ লাভৰ যোগ আছে। আজি একাধিক সৎ বন্ধু লাভত আপুনি সুখী হ'ব পাৰিব। প্ৰেমত বাঞ্ছিত অগ্ৰগতিয়ে আপোনাক আনন্দ দিব। পৰিৱেশত সম্পৰ্কৰ স্থায়িত্বকৰণৰ আলোচনাই আজি আগস্থান পোৱা দেখা যায়। প্ৰিয়জনৰ বিশ্বাস আৰু প্ৰতিশ্ৰুতি লাভতো আপোনাৰ বাঞ্ছা পূৰণ হ'ব। আজিৰ দিনটো আপোনাৰ বাবে উল্লেখযোগ্য হ'ব পাৰে। গৃহত ধৰ্মীয় কৰ্মত ব্যস্ততাৰ যোগ। বিভিন্ন দিশত অধিক ধন ক্ষয় হলেও পৰিৱেশত সুখ থাকিব। আত্মীয়ৰ আগমনতো আনন্দ থাকিব। ধন প্ৰাপ্তি আৰু সৎবন্ধুৰ সংগ লাভ কৰিব। এটা অতি ভাল দিন পাব। ব্যৱসায় নিম্নমানৰ, বাঞ্ছিত উন্নতি প্ৰাপ্তিৰ বাবে অধিক যত্নৰ প্ৰয়োজন। আজি শুভ ৰং আকাশী নীলা আৰু শুভ সংখ্যা 5 আৰু ক'লা ৰং আৰু 4 সংখ্যা অশুভ। মীন ৰাশি, কৰ্মক্ষেত্ৰত আজি আপুনি পদোন্নতি সম্পৰ্কত কোনো কৰ্মত আশা কৰা মতে সফলতা লাভ কৰিব পাৰিব। উচ্চ পৰ্যায়ৰ ব্যক্তিৰ লগত আপোনাৰ আজি সদ্ভাৱ বাঢ়িব আৰু আশ্বাস লাভ কৰি সুখী হ'ব পাৰিব। এটা ভাল দিন পাব। সামাজিক কৰ্মত আজি কোনো বিশেষ সিদ্ধান্ত গ্ৰহণৰ ক্ষেত্ৰত নেতৃত্বই আপোনাৰ পৰামৰ্শ আৰু সহযোগিতা বিচাৰি আপোনাক আনন্দ দিব। ভ্ৰমণত স্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখক। ছাত্ৰ ছাত্ৰীৰ শিক্ষাৰ পৰিৱেশত বিশেষ পৰিৱৰ্তন নাথাকিব, কিন্তু গতানুগতিকতা হ্ৰাস নাপায়। বন্ধুৰ সংগত সময় অতিবাহিত কৰিব পাৰিব। প্ৰতিযোগিতা আদিত আপোনাৰ যশস্যা বৃদ্ধিৰ যোগ আছে। প্ৰেমত আপোনাৰ প্ৰিয়জনক আজি আপুনি প্ৰতিশ্ৰুতি আৰু বিশ্বাস দিব পাৰি সুখী হ'ব পাৰিব, কিন্তু পৰিৱেশত আপোনাৰ অৰ্থ সমস্যা নহবলৈ মনোযোগ দিয়া আৱশ্যক। হলেও আজিৰ দিনটো আপোনাৰ উন্নত। গৃহত মাতৃৰ স্বাস্থ্যৰ উন্নতিয়ে আপোনাক আনন্দ দিব। কোনো বিশেষ দ্ৰব্য ক্ৰয় কৰিও বাঞ্ছা পূৰণ কৰিব পাৰিব। ধৰ্মীয় কৰ্মত অংশগ্ৰহণ আৰু ধন ক্ষয়ৰ যোগ আছে। সন্তানৰ পৰা সুখী হ'ব পাৰিব। ব্যৱসায়ত উপাৰ্জন থাকিব যদিও অধিক ধন ক্ষয়ৰ পৰা সতৰ্ক হোৱা আৱশ্যক। কোনো ব্যক্তিৰ লগত হোৱা বিবাদ আদিও যাতে আপোনাৰ ধন ক্ষয় নকৰায় তালৈ লক্ষ্য ৰাখক। আপোনাৰ আজিৰ শুভ ৰং নীলা আৰু শুভ সংখ্যা 5 আৰু বগা ৰং আৰু 2 সংখ্যা অশুভ থাকিব। শেষত আপোনালোকক জনাওঁ যে আমাৰ নৱগ্ৰহ চেণ্টাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক আৰু কাষত থকা ন'টিফিকেশ্যন বেলটো টিপি অল বুটামটো ছিলেক্ট কৰি ৰাখক, যাতে আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ সহজতে উপলব্ধ হয়। আৰু ভিডিঅ'টো লাইক কৰি পৰৱৰ্তী ৰাশিফলসমূহ ইয়াতকৈও উন্নত পৰ্যায়ত দিবলৈ আমাক অনুপ্ৰাণিত কৰক। লগতে ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰক। আপোনাৰ আজিৰ দিনটো সুস্থিৰ, সুন্দৰ আৰু মংগলময় হোৱাৰ কামনা কৰিলো। আজিলৈ 12টা ৰাশিৰ দিনদশাসমূহৰ বিৱৰণ অন্ত কৰি অহাকালিলৈ আপোনাক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বিদায় লৈছো। ধন্যবাদ।